নমস্কার মোৰ মৰমৰ প্ৰিয় বন্ধু বান্ধৱী আৰু দৰ্শক সকলোকে মোৰ হিয়া ভৰা নমস্কাৰ আৰু আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি আজি আপোনালোকক মই আজি গাহৰি কটা ভিডিঅ' এটা ভোগালী বিহুৰ উপলক্ষে আপোনালোকলৈ উৎসৰ্গা কৰিম বুলি ভাবিছোঁ যাতে ভিডিঅ'টো ভালেই হওক বা নতুনলোকে চাব বুলি আশা কৰি এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ তেতিয়াহ'লে আজি ফুল এটা গাহৰি কটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ ভিডিঅ'টো চাই থাকিব এই আসাম অপারেশন চলি আছে আজি উরুকা দিনা এই যে এই দুজন তার কি হয় পার্টনার ন হেল্পার হয় আর এই মাজত যে যিজন দা চলাই আছে যে এইটো আকো মালিক আকো কুটিপতি হয় আকো দেই ই আজি গাহরি ব্যাপার করি করি গাহরি ব্যাপার করি করি এটা ডাঙর এগারো তলা এগারো ন এগারো তলা দুনিয়া বিল্ডিং ঘর একটা হাজির আছে গাহরি কাটি কাটি দেখছেন এই আপর কাটিং চাওক আমার ডিসি ভাই হয় আর এইবিল এই ডিসি ভাই আর ভাইবিল মূল ভাই আর এই বোলে পকা মিস্ত্রি বোলে আজি গাহরি মিস্ত্রি হয়ে আছে ন বারো রাইজক দেখাই দিন পার্ট পার্ট বিলাক কি কি দেখাই দিম হ্যাঁ ভিতর অংশ বিলাক হ্যাঁ পারিবি না দেখাবলে কি কি বস্তু বলি এইবিলাক দেখাই দেখাই দিবি চিনাকি দি দিবি তেতিয়া ভাল হব ন এয়া বর্তমান আজি আপোনালোকক মই ডাঙৰ নহয় বিশেষকৈ এটা ধুনীয়া এটা গাহৰি কাটিং যিটো পৰ্ক কাটিং ভিডিঅ' বুলি কয় এইটো আপোনালোকক আজি কয় মাঘ বিহুৰ উপলক্ষে আজি উৰুকা দিনা কালিৰ পৰা মাঘ বিহু আৰম্ভ আজি উৰুকা গতিকে আপোনালোকক এই বিশেষকৈ মাঘ বিহুৰ উপলক্ষে আপোনালোকক গাহৰি কটা ভিডিঅ' এটা আপোনালোকক উৎসৰ্গা কৰি আছোঁ ৰাইট ये पालक तो नहीं हम लोग बना सकते हैं तो तुम का नहीं बना के लाए हम लोग बना सकते हैं कोई मत करो ना आप ये मत करो ना वो आराम से बोल सकते हैं ये कोई मत करो बेची नहीं है ये बनाने वाला कंपनी जो की तरह बनाया होगा ये इसका पकोड़ा है तो ये इसमें भी ये इसमें भी ये इसमें भी ये इसमें भी ये ये कैसा हो गया सेटिंग नहीं किया होगा हाँ सेटिंग नहीं किया होगा এইটো এক কেজি ডগাটো কিমান হৈ আছে 997 তিনি গ্ৰাম কম আছে ডগাটো কম আছে ডগা ডগাটো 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 তাত কম আছে এইটো কম্পিউটাৰটো কেনে ইয়াৰ আকৌ বেছি আছে এইটো কম্পিউটাৰ কম্পিউটাৰটো গলতি আছে না না মোৰটো সহি আছে অ মানে তাৰ ইহঁতৰটো সহি আছে বোলে এইটো খাচী গাহৰি ন এইটো যিটো টালি আছে এইটো কি বস্তু এইটো আমি তেল বুলিয়ে কওঁ তেল বুলিয়ে কওঁ গাহৰি এইটো পাৰ্টটো তেজৰ লগত খাই থাকে এইটো ন এইয়া তাৰপাছত ওলাব এতিয়া কলডিল লিভাৰ লিভাৰ এইটো কি ওলালি এতিয়া লিভাৰ লিভাৰটো মাংসৰে দাম ন বহুত মানুহে সুধে মানে এই লিভাৰটোতো কম ল'ব লাগে মাংসতকৈ কম ল'ব লাগে বুলি কয় বাহ দাও মানে এইটো দাঁত দি দিব চাবি দাঁত দি দিব হাতিয়াৰবিলাক দেখিছে না গাহৰি কটা হাতিয়াৰ ঐ ভাই কেনেবি ঘৰ পৰাপট কৰি অপাৰেশ্যন কৰিব লাগে বেচিব লাগে আজি উৰুকা বুলি উৰুকা বজাৰ তামাম হাই ফাই হ'ব পাঁচটামান যাব তহঁতৰ এতিয়া দুটাহে আনিছ ন আৰু আনিবলৈ বাকী আছে কেইটা আছে আৰু ঘৰত সঁচাকৈ এইটো কুটি কুটিপতি মানুহ দেই এতিয়াও চাৰিটা আছে মানুহটো এটা নাই কিন্তু ডিচি ৰোজত গাহৰিৰ অভাৱ নাই আহোম পোৱালি হয় না মেইন কথা ন অঁ
এটা ভিতৰৰ অংশ বিলাক উলিওয়া হৈ আছে এটো কি বস্তু পেটু এইবিলাক কয় ইংলিছত ইনটেস্টাইন বুলি কয় এটো পেটুটো উলিওয়া হৈ গল টেস্ট উলাব এটা টেস্ট উলাব বাৰু এটো পেটু উলিওয়া হৈ গল এটা এ মুনাতে ভৰালি কাৰণটো কি সফা কৰিব সফা কৰিলে পঠাবি ন নে বুকিং আছে না বুকিং না তাও এটো হজাকে 80 কেজি মান হ'ব দেই মাংস অকল নহ'ব পাৰে ন 70 হ'ব নাই 65 মান হ'ব এতিয়া এইটো ব্লাড আনলোডিং কৰা হৈ আছে ব্লাড আনলোডিং আনলোড হাতিয়াৰবিলাক দেখিছে নে এইবাৰ চাওক এইবিলাক বেছি নহয় দাম এইবিলাকৰ এটা দাঁত নাই কমেও 10,000-10,000 হ'ব গাহৰিবিলাক আজিকালি দামী হৈ গ'ল না অলপ দূৰৰ পৰা দেখোঁ আমাৰ আজি হাৰমতি বজাৰত আজি উৰুকা যে কালিৰ পৰা ভোগালী বিহু আৰম্ভ উৰুকা দিনা আজি বজাৰ চাওক ধামাকা চলি আছে আকৌ কিমানটা গাহৰি যাব ঠিক কৰা নাই আৰু সেয়া চাওক এতিয়া এইটো ৰেডি হৈ গ'ল এতিয়া আৰম্ভ কৰি দিয়া কাটিংটো অকণমানো নহয় কি কৰিবা হে এইটো অপাৰেশ্যন কৰি ল'বা ন হে অপাৰেশ্যন কৰি ল'বি হে ঠিক আছে কালাৰ কৰিব লাগে ন কালাৰ কিহৰ কাৰণে কৰো বাৰু কচোন আজি টেষ্টটো যে মাৰিলা অঁ ভাল হয় মানে কি দেখিবলৈ ভাল মানে কাষ্টমাৰক আকৰ্ষণ কৰিবলৈ নেকি এট্ৰেকশ্যন এতিয়া গম পালে ওপৰত যে টেষ্টটো লগোৱা হৈছে আমাৰ ইণ্ডিয়াত এনেকৈ তেজ লগাই দিয়া মানে মানুহে চাই আহিব এই ইয়াৰটো তাজা তাজা মাৰিছে এতিয়া ফ্ৰেছ ফ্ৰেছ এনেকৈ ক'ব ন কিন্তু বাহিৰে বাহিৰা দেশত আকৌ এইটো নলগাই আকৌ একদম বগা বগা কাটি চাক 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 দি দিয়ে আকৌ অঁ আৰু ইয়াৰ মুখটো যে ভূটা কাহে কিহৰ কাৰণে জাতটো কি জাত বাৰু এইটো ঘুঙৰু ন ঘুঙৰু অঁ ঘুঙৰু চেট ফিল্মবিলাকত ওলাই যায় ঘুঙৰু চেট এই লোকেল নহয় মানে ঘুঙৰু চেট লোকেলটো লোকেলেই হয় কিন্তু এইটো ঘুঙৰু প্ৰজাতিৰ দেই ৰাইজ চাই লওক আজি দেখাই দিছোঁ যদি এনেকৈ মুখ থকা গাহৰি আপোনালোকে দেখে তেতিয়াহ'লে এটাই কথা মনত পেলাব মুখত ঘুঙৰু অঁ ঘুঙৰু চেট অঁ ৱেলকামৰ কথা মনত পেলাব তাত এজন ঘুঙৰু চেট বুলি আছিলে সেইটো দেখিব চাওক এই ধৰণে তাৰ লুকছটো এতিয়া পৰৱৰ্তী অংশৰ কাৰণে অকণমান আপোনালোকে অপেক্ষা কৰিব লাগিব ধন্যবাদ চাই থাকিব হা তাৰপিছত আপোনালোকে মই কাটিংটো দেখুৱাম নহয় ইফালে যাবি উঠি আছে আকৌ ইয়াত মোবাইলত উঠি আছে আকৌ পিছত মোক নুদুখিবি হা থলুৱা থলুৱা মানে অসমীয়া গাহৰি নেকি অসমত পোহপাল দিছে যদি চাওঁ চাওক পাঠকটো চাওক ঐ চাওঁ চাওক সঁচাকৈ এইটো লোকেল হয় এইটো চাওক এই লোকেলবিলাকৰ মানে এইটো একদম আপোনাৰ পূৰা প্লেন থাকে কিন্তু আপোনাৰ ঘুঙৰু প্ৰজাতি দেখাই চাওক এইটো ঘুঙৰু ইয়াৰ মুখবিলাক ঘূটা নাই দেখাই দেখিছে নাই এইটো একেবাৰে ঘুঙৰু প্ৰজাতি এইটো আপোনাৰ ৰিফ পাঠ হা এইটো চবতকৈ দামী মাংস এইটো জগাৰ পৰা ওলাই আছে মাংসটো ভালো বাৰু ফাইভ লেয়াৰ হয় গাহৰি ফাইভ লেয়াৰ নহ'লে কাম নাই সদায় গাহৰি মাংস আপোনালোকে খাব ফাইভ লেয়াৰ থকা পাতল গাহৰিবিলাকৰ আকৌ ফাইভ লেয়াৰ নাথাকে আকৌ বেষ্ট কোৱালিটি হয় ফাইভ লেয়াৰ্ছ
Saya su.